2018 চনৰ নৱেম্বৰ মাহত নিউজ 18 অসম নৰ্থ ইষ্টে প্ৰথমবাৰৰ বাবে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ এটা ডাঙৰ খবৰ পোহৰলৈ আনিছিল আৰু সেইটো হৈছে যে 2018 চনৰ অক্টোবৰ মাহত এসপ্তাহত জে এম চি এছৰ শিশু ৰোগ বিভাগত এসপ্তাহৰ ভিতৰতে 24টাকৈ নৱজাতকৰ মৃত্যু হৈছিল আৰু 1 অক্টোবৰৰ পৰা 20 অক্টোবৰৰ ভিতৰত 42টা নৱজাতকৰ মৃত্যু হৈছিল আৰু এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে সমগ্ৰ অসমতে আৰু দেশজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছিল সেই সময়ত অসম চৰকাৰৰ স্বাস্থ্য বিভাগ ইউনিচেফকে ধৰি কেইবাটাও প্ৰতিষ্ঠানে 4টাকৈ তদন্ত ঘোষণা কৰিছিল আৰু সেই সময়ত তদন্ত আৰম্ভ কৰি তদন্ত প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছিল আৰু তাৰ পাছতে জে এম চি এছৰ আন্তঃগাঁথনি উন্নত কৰা হৈছিল পৰ্যাপ্ত চিকিৎসক আৰু নাৰ্ছৰ ব্যৱস্থা কৰা হৈছিল শিশু ৰোগ বিভাগত আৰু সেই অধ্যায় সিমানতে যেন অন্ত পৰিছিল কিন্তু শেহতীয়াকৈ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ তৰফৰ পৰা ৰাজ্য চৰকাৰে প্ৰেৰণ কৰা এখন কাৰণ দৰ্শোৱাৰ জাননীয়ে চাঞ্চল্যৰ সৃষ্টি কৰিছে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে অসম চৰকাৰলৈ এখন কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে যে 2018 চনত জে এম চি এছত অস্বাভাৱিকভাৱে মৃত্যু হোৱা বুলি তেওঁলোকে কোৱা 15টিকৈ শিশুৰ পৰিয়ালক কিয় 1 লাখ টকাকৈ ক্ষতিপূৰণ দিয়া নহ'ব সেই সন্দৰ্ভত অসম চৰকাৰলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে আৰু সেই বিষয়টোকে লৈ ইতিমধ্যে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা 1 লাখ টকাকৈ 15টিকৈ শিশুৰ পৰিয়ালক ক্ষতিপূৰণ দিবলৈ নিৰ্দেশনা জাৰি কৰা বুলি প্ৰচাৰ হৈ আছে এই সন্দৰ্ভত জে এম চি এছৰ অধ্যক্ষগৰাকীয়ে সকলো কথা স্পষ্ট কৰি দিছে জে এম চি এছ কৰ্তৃপক্ষই আমাক জানিবলৈ দিয়া মতে নিউজ 18 অসম নৰ্থ ইষ্টে পোনপ্ৰথমভাৱে এই বাতৰি সম্প্ৰচাৰ কৰাৰ পিছত দক্ষিণৰ এখন বাতৰি কাকতত এই সন্দৰ্ভত এটা বাতৰি সম্প্ৰচাৰ হৈছিলে বাতৰি প্ৰচাৰ হৈছিলে আৰু তাৰ পাছতে এজন অধিবক্তাই জে এম চি এছ কৰ্তৃপক্ষৰ অৱহেলাৰ ফলতে 15টিকৈ শিশুৰ মৃত্যু হৈছে বুলি ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ এটি গোচৰ ৰুজু কৰিছিলে আৰু তাৰ পাছতেই ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে আন এখন চিকিৎসা মহাবিদ্যালয়ৰ এজন প্ৰবক্তাৰ ভাষ্য লৈ অসম চৰকাৰলৈ এই জাননী প্ৰেৰণ কৰিছে কাৰণ দৰ্শোৱা জাননী প্ৰেৰণ কৰিছে আৰু তেওঁলোকে এই কথা এই ধাৰণা কৰিছে যে জে এম চি এছ কৰ্তৃপক্ষৰ অৱহেলাৰ ফলতে এই 15টিকৈ শিশুৰ মৃত্যু হৈছিলে কিন্তু এই সন্দৰ্ভত জে এম চি এছ কৰ্তৃপক্ষই নিজৰ স্থিতি স্পষ্ট কৰি ইতিমধ্যেই ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগলৈ পত্ৰ প্ৰেৰণ কৰিছে আৰু তাৰ পাছত বৰ্তমানলৈকে এই সন্দৰ্ভত কোনো নিৰ্দেশনা ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ পৰা প্ৰেৰণ কৰা হোৱা নাই ইতিমধ্যে সম্পূৰ্ণ হোৱা 4টা তদন্তৰ প্ৰতিবেদনত ক'তো এই কথা উল্লেখ নাই যে সেই সময়ত জে এম চি এছ কৰ্তৃপক্ষৰ অৱহেলাৰ ফলতে এই বৃহৎ সংখ্যক নৱজাতকৰ মৃত্যু হৈছিল তাৰ বিপৰীতে আন্তঃগাঁথনি উন্নত কৰাকে ধৰি পৰ্যাপ্ত চিকিৎসক আৰু নাৰ্ছৰ ব্যৱস্থা কৰাৰ ওপৰতে সেই তদন্ত প্ৰতিবেদনসমূহত নিৰ্দেশনা দিয়া হৈছিলে আৰু বৰ্তমান ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে যি কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে তাৰ উত্তৰ ইতিমধ্যে চৰকাৰে দিছে আৰু তাৰ পাছত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ পৰা কি নিৰ্দেশনা আহে সেয়া অতিকৈ লক্ষণীয় হ'ব যোৰহাটৰ পৰা গৌতম বৰা নিউজ 18 অসম নৰ্থ ইষ্ট